Hello everyone, welcome to Avid Shiksha. Banking series or amar aji aru eta video loi swagatam jonalu. So aji amar video discussion hobo class linear sitting arrangement. Ami last eta class ot ami circular sitting arrangement to korisulo bahut kiba kibi tricks left right keneke bohau aru circular arrangement or 6 ta 8 ta manu boi thakile center facing outside thakile ami keneke deal koru ekhini ami hikisilu. So aji ami linear sitting arrangement or logot kesuman bostu khini hikim aru questions bor korim. So I hope let us get ready. So my first question to hobo linear to bahut easy hoy, circular to অলপমান টান হৈ যায় because এটা একটা সার্কেল আহে। এতিয়া ভালকে এটা বস্তু যদি মানে মন কৰে আমাৰ সার্কেলটো তেনেকুৱা থাকে হয় নে নাই? ওকে সার্কেল এটা এনেকুৱা থাকে। আমি এটা সার্কেল অ্যারেঞ্জমেন্ট কৰো তেনেকুৱা থাকে। মই এটা ইমাজিন কৰক মই ইয়াৰ পৰা যদি কাট কৰি দিছো এটা এটা ৰিং আছে সার্কেল কাট কৰি দিলে এইটো দুটা এন্ড হৈ গ'ল এতিয়া কাট কৰাতে এইটো দুটা এন্ড হৈ গ'ল এতিয়া এনেকে ওপেন হৈ যাব বস্তুখিনি এনেকে এটা ওপেন হৈ আলটিমেটলি এতিয়া এটা লিনিয়াৰ এৰেঞ্জমেন্টে হয় সো আমি যিখিনি পঢ়িলো লেফট এন্ড ৰাইট এইখিনি আমাৰ অলৰেডি নলেজখিনি আছে আমি যেতিয়া লিনিয়াৰ এৰেঞ্জমেন্টটো কৰিম তেতিয়া আৰু সহজকে পাব বিকজ যেতিয়া আমি সার্কেলটো পঢ়িছিলো সার্কেল একচুয়ালি এইটো লিনিয়াৰে হয় যেটা এনেকে আমি কি কৰি দিও মানে সার্কেলত বহাই দিও সার্কেলটো কাট কৰিলে এটা এটা লিনিয়াৰ এৰেঞ্জমেন্টে হৈ যায় সো আমাৰ আজি মেইনলি ডিসকাশন হ'ব লিনিয়াৰ কোৱেশ্চনছ বোৰ আছে নৰ্থ ফেসিং সাউথ ফেসিং ইষ্ট ফেসিং তেনেকুৱা যদি এৰেঞ্জমেন্ট দি আমি কেনেকে ডিল কৰিম ওকে সো কোৱেশ্চনছ কেইটামান যেতিয়া আমি সলভ কৰিম অলৰেডি যেহেতু আমি সার্কুলাৰটো কৰিছো অলপ বহুত আইডিয়া আছে আৰু এই কেইদিনৰ ভিতৰত আপোনালোকে নিশ্চয় প্ৰেক্টিসো কৰিছে সো আইডিয়াটো ভালকে আহিছে এতিয়া আমি যেতিয়া লিনিয়াৰটো কৰিম আৰু ভালকে পাব মানে লিনিয়াৰটো মই আগত কৰিব দিব লাগিছিলে বাট মই অলপমান খেলিমেলি লাগাতে মই সেকেন্ডত কৰি আছো একো নাই এতিয়া মই যেতিয়া কৰিম আপোনালোকে বহুত ইজিলি বুজি পাব কৰিব পাৰিব 6% অফ সিট ইন এ ৰো এটা ৰোত কোন কিমানটা মানুহ বহিছে 6টা পারসন 1 2 3 4 5 and 6 এনেকুৱা এটা ৰোত 6টা মানুহ বহি আছে দে আৰ কোন আছে A B C D E F they are A B C D E F ইহঁতে এটা ৰোত বহি আছে 6 members C is not beside D that means D যতে বহিব তাৰ সাইডত লেফট বা রাইটত C বহিব নোৱাৰে বহা নাই C is not sitting beside D মই হেদিনা কৈছিলো D ৰ লগত যদি হু থাকে যিকোনো এলফাবেটৰ লগত যদি হু থাকে হু কিন্তু এই তাৰ ঠিক আগত যোনটো এলফাবেট দিয়া আছে তাৰ বিষয়ে কৈ আছে ইনফৰমেশনটো D ৰ বিষয়ে দিয়া আছে ওকে এন্ড থাকিলে ইনফৰমেশনটো কাৰ বিষয়ে দিয়া হল C ৰ বিষয়ে বাট ইয়াতে কি দিয়া আছে D ৰ পিছতে হু বুলি দিছে সো ইনফৰমেশনটো D ৰ বিষয়ে দিলে সো D who is sitting on the extreme right এতিয়া যেতিয়া আমি লিনিয়াৰ এৰেঞ্জমেন্ট কৰিম এইটো হয় আমাৰ লেফট সাইড আৰু এইটো হয় আমাৰ ৰাইট সাইড এনে গম পায় আমাৰ হাতটো যেতিয়া কপিটো এনেকে আপোনালোকে সাপোজ কপি লৈ বহি আছে এটা ক্লাস কৰাৰ সময়ত কপিটো এনেকে লৈ বহি আছে এনেকুৱা এটা লাইন যেতিয়া বনাব এইটো আপোনাৰ লেফট সাইড এইটো আপোনাৰ ৰাইট সাইড এনেকে লেফট ৰাইটটো নিজে আইডেন্টিফাই কৰিব পাৰিবই আমাৰ লাইনটো আৰু ইজি হৈ যায় সো কি বুলি ক'লে যে সি ডি ৰ ওচৰতে নাই একেবাৰে লগত বহি থকা নাই বাট ডি হু ইজ সিটিং অন দ্য এক্সট্ৰিম ৰাইট যেতিয়া আমাক এটা ফিক্স পজিশন দি দিয়ে এক্সামত এনেকুৱা কুৱেশ্যনত আমাৰ বহুত ইজি হৈ যায় দ্যাট মিন্স আমি ফিক্স ক'ব পাৰো যে ৰাইট সাইডৰ এক্সট্ৰিম এণ্ডত কোন বহিছে ডি বহি আছে এটা ফিক্সড আমি পজিশন পালো ই ইজ বিটুইন এ এণ্ড চি এইটো এক্সট্ৰাকে লিখিম এতিয়া এটা আৰু মোৰ চাৰিটা পাঁচটা পজিশন আছে ন মই যেনেকে এনেকে বহাব নোৱাৰো কিবা ৰিলেশ্যন থাকিব লাগিব সো যিখিনি ইনফৰমেশন দিয়া থাকে এক্সট্ৰাবোৰ আমি সাইডত লিখি থাকিম আমি যেতিয়া কানেক্ট কৰা কিবা এটা এলিমেন্ট পাম তেতিয়াহে আমি আমাৰ মেইন এৰেঞ্জমেন্টত বহাম ওকে সো কি কৰিম কি বুলি দিলে ই ইজ বিটুইন এ এণ্ড চি ই কাৰ মাজত আছে বিটুইন এ এণ্ড চি সো এনেকুৱা এটা ট্ৰিপলেট ফৰ্ম হ'ব এ ই চি আচ্ছা আৰু এটা কথা মোক কিন্তু এনেকুৱা কোৱা নাই যে এ তাৰ লেফটত আছে চি তাৰ ৰাইটত আছে সো দুটা এৰেঞ্জমেন্ট হ'ব পাৰে এনেকুৱা হ'ব পাৰে ই মাজত আছে চি ইয়াতে আছে আৰু এ ইয়াতে আছে সো মোৰ দুটা পসিবল ডায়াগ্রাম দুটা পসিবল প্লেসেস হৈ আছে ই মাজত থাকাতে এবাৰ সি তাৰ ৰাইট সাইডে এবাৰ সি তাৰ লেফট সাইডে তেনেকুৱা ওকে নাও A is not sitting beside F A কিন্তু আকৌ F ৰ লগত বহি থকা নাই that means এনেকুৱা এটা এৰেঞ্জমেন্ট হ'ব নোৱাৰে right okay E is not sitting beside F and D okay A কিন্তু D ৰ লগত বহি থকা নাই D তো ফিক্স এটা পজিশন আছে হয় নে নাই এতিয়া F ক'ত আছে মই গম নাপাওঁ যেতিয়া ইয়াতে ক'লে যে ইয়াতে A
এফৰ লগত বহি থকা নাই, বাট ইয়াতে এফ মোৰ নাই, বাট আকৌ যেতিয়া কৈছে এফ আৰু ডিৰ লগত বহি থকা নাই, ডিটো ইয়াতে আছে, ডেট মিনছ ইয়াতে এ থাকিব নোৱাৰিব। চ' কি হ'ব, ইয়াতে যদি এ থাকিব নোৱাৰে, এই এৰেঞ্জমেণ্টটো মই তেনেকৈ লিখিব পাৰোঁ নে নাই? এনেকৈ এটা ট্ৰাই কৰিব পাৰোঁ, জাষ্ট বহালোঁ। এনেকুৱা হৈ পাৰিলে হয় যে এইখিনি ইয়াতে বহিছে, হয়, জাষ্ট মই বহালোঁ, মই বহুতকেইটা পচিবল ডায়েগ্ৰামছ বনাম। এতিয়া যেতিয়া আমি শিকি থাকিম, আমাৰ 1 2 3 পচিবল ডায়েগ্ৰামো হ'ব, বাট যেতিয়া আমি এক্সপাৰ্ট হৈ যাম প্ৰেক্টিচ কৰি, কনচেপ্টবোৰ বহুত ভালকৈ ক্লিয়াৰ হ'ব, তেতিয়া আমি এটা ডায়েগ্ৰামতে চামটাইমছ এটা বা দুটাতে আমি কৰি লওঁ। নাও কামিং টু দ্য পইণ্ট, এ ইজ নট চিটিং বিজাইড এফ এণ্ড ডি। অ'কে, চ' ইয়াতেও কিন্তু এফ হ'ব নোৱাৰে, এফৰ এটাই প্লেচ থাকিল ইয়াতে, বিকজ আকৌ কৈছে এ কিন্তু এফৰ লগত বহা নাই। হু ইজ দ্য ইমিডিয়েট ৰাইট অফ এ? এতিয়া ইমিডিয়েট ৰাইট অফ এ কোন আছে? আচ্ছা, মই যদি এনেকুৱা এটা এৰেঞ্জমেণ্ট বহাওঁ, ইন কেছ মই যদি ইয়াতে মই ছাপ'জ ইয়াতে এনেকুৱা দিলোঁ হয়, এ ই চি এনেকুৱা দিলে কি হ'ল হয়, এফ তাৰ লগত বহিব নোৱাৰে, এফ ইয়াতেও যদি ইন কেছ বহে, দেন ইয়াতে কোন বহিব? বি। বিৰ বিষয়ে কিবা কৈ আছিলে মোক? নহয়। চ' ইয়াতে কিন্তু মোৰ দুটা পচিবল ডায়েগ্ৰাম হৈ আছে, ডেট মিনছ মই এনেকৈ বহাব পাৰোঁ, এনেকৈ বহাব পাৰোঁ, আৰু কি বুলি কৈছে, চি ডি একেলগে বহিব নোৱাৰে। অ'কে, কাৰেক্ট। ই এ ই চি বহিছে, এফ ইয়াতে বহি গ'ল, এফৰ লগত এ বহিব নোৱাৰে, বহা নাই, ন' প্ৰব্লেম। এণ্ড এ ই চি এৰেঞ্জমেণ্টটো একেলগে আছে, দেন বিৰ বিষয়ে একো কোৱা নাছিলে, চ' মোৰ এইটোও ডায়েগ্ৰাম হৈ আছিলে, আৰু এইটোও কিন্তু মোৰ এটা পচিবল ডায়েগ্ৰাম হৈ আছে, ডেট মিনছ ডি ইয়াতে, ইয়াতে কোন চি, ই ইয়াতে এ, আৰু ইয়াতে কোন আছিল, ইয়াতে এফ হ'ব, ইয়াতে বি হ'ব। চ' মোৰ মতে কিন্তু দুটা পচিবল ডায়েগ্ৰাম হৈ আছে। এবাৰ মই পঢ়ি লওঁ, বিকজ দুটা পচিবল ডায়েগ্ৰাম হ'লে অপশ্যনটো অলপমান ভুল হৈ যাব পাৰে। চি ইজ নট চিটিং বিচাইড ডি, ইয়াতে অ' য়েছ, এইটো কেনেকৈ হ'ব? ইয়াতেতো চি বহিব নোৱাৰে ন, চি ইজ নট চিটিং বিচাইড ডি, চ' দিছ ইজ ৰং, দিছ দিছ অপশ্যন ইজ ৰং। চ' এইটো যে আমি ফাৰ্ষ্ট বনালোঁ, এইটো আমাৰ কাৰেক্ট হ'ব। অ'কে, চ' ইয়াৰ মতে আমি আনচাৰটো কৰিম। আকৌ এবাৰ চেক কৰি লওঁ, চি ইজ নট চিটিং বিচাইড ডি, অফক'ৰ্চ চি বহা নাই ডিৰ লগত, ডি হু ইজ চিটিং ইন দ্য এক্সট্ৰিম ৰাইট, অ'কে বহিছে। ই ইজ চিটিং বিটুইন এ এণ্ড চি, ই এ আৰু চিৰ মাজত বহিছে। এ ইজ নট চিটিং বিচাইড এফ, ই কিন্তু ইৰ আছে পাছে নাই, এফ নাই, বিচাইড এফ এণ্ড ডি, অ'কে ডিৰ লগতো নাই। হু ইজ ইমিডিয়েট ৰাইট অফ এ? অ'কে, এতিয়া এইটো এ, এৰ এইখিনি লেফ্ট ছাইড, এইটো ৰাইট ছাইড, চ' কোন আছে? এৰ ইমিডিয়েট ৰাইট, ইমিডিয়েট ৰাইটত কোন বহি আছে? ইৰ ইমিডিয়েট ৰাইটত ই বহি আছে। দিছ ৱাজ চ' ইজি, অপশ্যন ডি। অ'কে, অপশ্যন ডি। অ'কে ফাইন, নাও নেক্সট কুৱেশ্যনটো কৰিম। আচ্ছা, মই এটা বস্তু এইটো ক'ব খুজিছিলোঁ যে এনেকুৱা এটা কুৱেশ্যন আৰাইজ হ'ব পাৰে যে মেম আমাৰ কি গোটেইখিনি পাজলটো ছল্ভ কৰা দৰকাৰ আছিলে? বিকজ ইয়াতে আমাক অলৰেডি কৈছিলে যে ই এ আৰু চিৰ মাজত বহি আছে। চ' মই এইটো চাইটো ক'ব পাৰোঁ যে ই এৰ এক্সট্ৰিম ইমিডিয়েট ৰাইটতটো ই বহিছে। বা এটা বস্তু মন কৰিব, মই যেতিয়া পাজলটো নকৰাকৈ কিন্তু নহ'ব বস্তুখিনি। মই কৈছিলোঁ নহয়, মোক খালি অকল কৈছে যে ই এ আৰু চিৰ মাজত আছে, এনেকুৱা কৈ দিয়া নাই যে ইৰ লেফ্টৰ ফালে এ আছে, ইৰ ৰাইটৰ ফালে চি আছে। চ' মোৰ দুটা পচিবল এৰেঞ্জমেণ্ট হ'ব, আৰু তেনেকুৱা দুটা পচিবল এৰেঞ্জ হ'লে এ ৰাইট এণ্ড ইয়াতে কোন আছে আমি মই ক'ব পাৰিম পাজলটো নবনোৱাকৈ, ইন কেছ যদি এইটো মই ইয়াতে বহালোঁ হয়। চ' আমাৰ এইটো পাজলটো কমপ্লিট কৰাটো মেইন। চ' সেইকাৰণে মই ক'লোঁ, এইখিনি মই ক'ব ওলাইছিলোঁ যে আমি এনেকৈ শ্বৰ্টকাট কৰি ওলাব নোৱাৰোঁ, আমাৰ গোটেইখিনি পাজলটো কৰা এটা ইম্পৰ্টেণ্ট আছিলে টু গেট দ্য ফাইনেল আনচাৰ, অৰ এলছ আমাৰ ভুল হৈ গ'ল হয়। 5% A, B, C, D and E are sitting in a row. Okay, এতিয়া 5টা মানুহ বহিছে এটা ৰোত, 1 2 3 4 and 5, ডান। ফেচিং নৰ্থ, অ'কে নৰ্থৰ ফালে চাই আছে, ইয়াতেই নৰ্থ থাকে আমাৰ ওপৰৰ ফালে, such that D is on the left of C. আচ্ছা, চিৰ লেফ্টৰ ফালে কোন আছে? ডি। এনেকৈ এৰ' দি বনাব হা, তেতিয়া মনত থাকে আচ্ছা চিৰ লেফ্টৰ ফালে ডি আছে, এইটো বনাই ল'লোঁ। এক্সট্ৰা ইনফৰমেশ্যন ইয়াতে আমি এতিয়া বহাব নোৱাৰোঁ, বিকজ ফিক্স পজিশ্যন কোৱা নাই। এনেকুৱা কোৱা নাই যে চিটো এক্সট্ৰিম লেফ্টত ৰাইট হেণ্ডত আছে বা ডি এক্সট্ৰিম লেফ্ট হেণ্ডত আছে। চ' মই এইটো ছাইডত ইনফৰমেশ্যনখিনি লিখি থাকিম। কি দিছে? চাচ ডেট ডি ইজ অন দ্য লেফ্ট অফ চি এণ্ড বি ইজ অন দ্য ৰাইট অফ ই। বি, ইৰ ৰাইটত কোন আছে? এইটো ৰাইট ছাইড, বি ইজ অন দ্য ৰাইট অফ ই। এটা এৰেঞ্জমেণ্ট পাই গ'লোঁ, বি ইজ অন দ্য ৰাইট অফ ই। অ'কে, এ ইজ অন দ্য
A is on the right of C. এতিয়া C ইয়াতে আছে, তাৰ ৰাইট ইয়াতে, তাৰ ৰাইটত কোন আছে, তাৰ ৰাইটত A বহি আছে. চ' নাইচ, এনেকুৱা এটা এৰেঞ্জমেণ্ট পালোঁ. এণ্ড B is on the left of D. B is on the left of D. এইটো D, তাৰ লেফ্ট এইফালে. Dৰ লেফ্টত কোন আছে, Dৰ লেফ্টত B বহি আছে. এনেকে বহালোঁ. চ' এনেকুৱা এটা এৰেঞ্জমেণ্ট মই পালোঁৱে. অ'কে, এতিয়া এটা বস্তু চাব, মই এইখিনি যে এইটো মোৰ দিয়া আছে, ইফ ই অকুপাইজ এ কৰ্নাৰ পজিশ্যন, যদি ই এটা কৰ্নাৰ পজিশ্যন অকুপাই কৰে, মই এনেকৈ ধৰিলোঁ ইয়াতে অকুপাই কৰিছে, ইৰ ৰাইট ছাইডত কোন আছে, ই ৰাইট ছাইডত কিন্তু বি আছে. অ'কে, বহালোঁ. বিৰ পজিশ্যন এজ কম্পেয়াৰ টু ডি কি আছে, ডিৰ লেফ্ট পজিশ্যনত কিন্তু বি আছে, বহাব পাৰিলোঁ. এতিয়া চিৰ লেফ্ট পজিশ্যনত ডি আছে আৰু চিৰ ৰাইট পজিশ্যনত কোন আছে, এ আছে. চ' মোৰ যিমানখিনি ইনফৰ্মেশ্যন দিয়া আছিলে মই বাহিৰত লিখিলোঁ আৰু মই এটা বহুত ধুনীয়া এটা এৰেঞ্জমেণ্টত বহাই দিব পাৰিলোঁ, যোনটো আমাৰ এক্সেক্টলি কাৰেক্ট হ'ব. বিকজ এইটো যে লাষ্টত যে মোক এই ইনফৰ্মেশ্যনটো দিলে ন, যে ইফ ই অকুপাইছে কৰ্নাৰ পজিশ্যন, অকুপাই মই যেতিয়া কৰ্নাৰ পজিশ্যনত বহালোঁ, তেতিয়া মোৰ একেবাৰে ধুনীয়াকৈ মোৰ এৰেঞ্জমেণ্টত বহিছে. এতিয়া আপোনালোকে সুধিব, মেম কৰ্নাৰ পজিশ্যন আপুনি লেফ্ট ছাইডটো কিয় লৈছে, ৰাইট ছাইডত বহাওক. ৰাইট ছাইডত বহালে একেবাৰে এৰেঞ্জমেণ্টটো কি হ'ব, ভুল হ'ব. হোৱাই, মই যদি ৰাইট ছাইডত ই বহালোঁ হয়, ইৰ কি কৈছে মোক ইয়াতে, কি কোৱা আছিলে, ফাৰ্ষ্ট লাইনটো চাব হা, ক'ত গ'ল, ই ৰিলেটেড, হা, বি ইজ অন দ্য ৰাইট অফ ই. যদি ই অলৰেডি ৰাইট এণ্ডত বহিছে, তাৰ ৰাইট এণ্ডত মই কেনেকৈ তাক বহাম, বি কেনেকৈ বহাম, নহ'ব এৰেঞ্জমেণ্ট. ই যদি অকল একেবাৰে ৰাইট এক্সট্ৰিমত বহি আছে, তাৰ অকল লেফ্ট পজিশ্যনবোৰ অ'পেন আছে, ৰাইট পজিশ্যন একো নাই. চ' এই এৰেঞ্জমেণ্টটো নহ'ব. চ' মোৰ এই এৰেঞ্জমেণ্টটো কাৰেক্ট. এতিয়া কি কুৱেশ্যন সুধিছে আমি চাই লওঁ. Then who is sitting in the center? Of course, 5টা পজিশ্যন আছে, অড নম্বৰ, 2 এইফালে 2 এইফালে মাজত. চ' মাজততো মই চাই আছোঁ ডি বহি আছে. চ' অপশ্যন শুড বি ডি. ডি অপশ্যনটো ইজ কাৰেক্ট. ইট ৱাজ ভেৰি ইজি. অলপমান যেতিয়া আমাক ফিক্স পজিশ্যন একো দিয়া নাথাকিব, আমি ডাইৰেক্ট ইয়াতে নবহাওঁ, আমি ছাইডৰ ইনফৰ্মেশ্যনখিনি লিখি থাকিম. আৰু কোনোবা এটা এলিমেণ্ট বা কিবা এটা ইনফৰ্মেশ্যন আমাক দিব, য'ত আমি ডাইৰেক্টলি লিংক কৰি মই মোৰ এৰেঞ্জমেণ্টত বহাব পাৰিম. অ'কে, next, there are 5 houses, P, Q, R, S and T. P is right of Q. Okay. কি দিছে? P is কাৰ ৰাইটত আছে? Q or ৰাইটত আছে. এইটো মই এটা এৰেঞ্জমেণ্ট পালোঁ. জান? একো দিয়া নাই নহয়. 5টা হাউচ দিছে. মই জাষ্ট এনেকৈ এটা এৰেঞ্জমেণ্ট বনাব পাৰোঁ. 1, 2, 3, 4 and 5. এনেকুৱা এটা এৰেঞ্জমেণ্ট দিব পাৰোঁ. বাট মোক একেবাৰে ফিক্স একো কোৱা নাই যে মই ইয়াতে বহাম, মই ইনফৰ্মেশ্যনখিনি মই ইয়াতে লিখিম. কি দিলে? পি ইজ ৰাইট অফ কিউ. পি কিউৰ ৰাইটত আছে, ডান. এণ্ড টি ইজ লেফ্ট অফ আৰ. টি ইজ আৰৰ লেফ্টত বহিছে, আৰৰ লেফ্টৰ ফালে এইটো, টি ইজ লেফ্ট অফ আৰ. আৰু এটা ইনফৰ্মেশ্যন পালোঁ. এণ্ড ৰাইট অফ পি. এতিয়া বস্তুখিনি মন কৰিব হা, এই চেণ্টেন্সটো অলপমান চাব. টি ইজ লেফ্ট অফ আৰ এণ্ড বুলি দিছে নহয়, হু দিয়া নাই. হু দিলে মই ক'লোঁ হয় যিখিনি হুৰ পিছত লিখাটো আছে ইনফৰ্মেশ্যনটো আৰৰ বাবে দিছে, বাট ইয়াতে হু দিয়া নাই. কি দিয়া আছে? এণ্ড দিছে. এণ্ড দিছে মিনছ এইটো এণ্ডৰ পিছত যে ৰাইট অফ পি ইনফৰ্মেশ্যনটো দিছে, এইটো কিন্তু মোৰ টিৰ বিষয়ে দিয়া আছে. অ'কে, টি ইজ লেফ্ট অফ আৰ এণ্ড ৰাইট অফ পি. পি ৰাইট ছাইড কোনটো? এইটো. পি ৰাইট ছাইডে কোন বহি আছে? টি বহি আছে. আৰু টি কিন্তু আকৌ আৰৰ লেফ্ট পজিশ্যনত আছে. ইমান ধুনীয়াকৈ বহালোঁ. অ'কে, এতিয়া ধুনীয়া এটা এৰেঞ্জমেণ্ট হৈ গ'ল. কিউ ইজ ৰাইট অফ এছ. কিউ ইজ ৰাইট অফ এছ. মই যদি ইয়াতে এছ বহাওঁ, এছৰ ৰাইট ছাইড কোনটো? এইখিনি. এইটো কিউৰ ৰাইট ছাইডে কোন বহি আছে? চৰি, এছৰ ৰাইট ছাইডে কোন বহি আছে? কিউ. চ' মোৰ ষ্টেটমেণ্টটো কাৰেক্ট হ'লে নাই? কিউ ইজ ৰাইট অফ এছ. কিউ ইজ ৰাইট অফ এছ. এইটো মোৰ হৈ গ'ল এৰেঞ্জমেণ্ট. আৰু একো কৰিব লগা নাই, জাষ্ট মই ইয়াতে বহাম এছ, কিউ, পি, টি এণ্ড আৰ. চ' দিছ ৱাজ দ্য এৰেঞ্জমেণ্ট. এই 5টা হাউচৰ বিষয়ে যে দিয়া আছে, আমাৰ এৰেঞ্জমেণ্টটো আমি তেনেকৈ কৰিলোঁ. কি কৰিলোঁ, কেনেকৈ কৰিম? ফাৰ্ষ্ট অফ অল, যেতিয়া আমাৰ অলৱেজ কুৱেশ্যনৰ ষ্টাৰ্টিঙতে কিন্তু কিমানটা মানুহ বহিছে এটা এৰেঞ্জমেণ্টত, এইবোৰ মেনশ্যন কৰি দিবই. অ'কে, চ' আমি তেনেকৈ এনেকুৱা জাষ্ট আমি এটা স্কেলিটেল ডায়েগ্ৰাম এটা বনাই ল'ম. তাতে আমি বহাব ষ্টাৰ্ট নকৰোঁ যেতিয়ালৈকে আমাক কোনো ফিক্স ইনফৰ্মেশ্যন দিয়া নাই যে অমুকে ৰাইট এণ্ডত বহিছে বা লেফ্ট এণ্ডত বহিছে. এনেকুৱা যেতিয়া আমাক নিদিব, আমি ইনফৰ্মেশ্যন খালি আমি ছাইডত লিখি থাকিম.
বাট এনেকুৱা এটা পইণ্ট আহিব য'ত আমি গৈ কানেক্ট কৰি বহাব পাৰিম যেনেকৈ তাৰ আগত কুৱেশ্যনত এনেকুৱা আছিল লাষ্টৰ লাইনটো মোক একেবাৰে কানেক্ট কৰাই দিলে অ'কে মই বহাব পাৰিলোঁ ইয়াতে ক'ব পাৰে যে মেম ইয়াতে কিবা ফিক্স দিয়া নাছিলে বাট ইনফৰ্মেশ্যনখিনি এনেকৈ দিছে যে মই এটা লিনিয়াৰ এৰেঞ্জমেণ্ট কৰি দিলোঁ আৰু এইটো মই যদি মই অলপমান চেঞ্জ কৰিব বিচাৰোঁ মোৰ গোটেইখিনি ইনফৰ্মেশ্যন ভুল হ'ব ইনফৰ্মেশ্যন মতে মোৰ এই এৰেঞ্জমেণ্টটো হৈ আছে আৰু এই এৰেঞ্জমেণ্টটো 1 2 3 4 5 5টা হাউচ ফিট হৈ গ'ল চ' আৰু একো কৰিব এক্সট্ৰা নালাগে দিছ ইজ দ্য এপ্ৰ'চ which house is in the middle of course P is in the middle okay so option A is correct very easy now এতিয়া 8% দিছে okay 8% A B C D E F G H are sitting in two rows এটা road বহা নাই দুটা road বহিছে to each other opposite to each other that means এনেকুৱা হ'ব এনেকুৱা এটা row এনেকুৱা এটা row আৰু each road কিন্তু 8 বহা নাই 8 persons are there but there are two rows that means 4 4 okay ইয়াতে 1 2 3 and 4 ইয়াতে 1 2 3 and 4 তেনেকে হ'ব opposite to each other each has 4 person লিখি দিলে B and C are sitting in front of each other suppose মই এনেকুৱা দিলো মই গম পাওঁ যে B আৰু C ইয়াতে বহাব নোৱাৰো কোন পজিশনত বহিছে একো কোৱা নাই জাস্ট মোক বুলি কৈছে যে B and C are sitting in front of each other এনেকে এটা এৰেঞ্জমেণ্ট হ'ব C is between D and E C is between D and E এনেকে হ'ব পাৰে or এনেকুৱা হ'ব পাৰে ইয়াতে E আছে ইয়াতে D আছে বিকজ মোক তেনেকে একো স্পেচিফিকলি কোৱা নাই কাৰ ৰাইটত বা কাৰ লেফটত বহিছে চ' এনেকুৱা দুটা পচিবল এৰেঞ্জমেণ্ট আমাৰ হ'ব পাৰে C is between D and E H is sitting to the immediate left of E ইয়াতেতো তাৰ কোনো লেফট পজিশ্যনে নাই অকল এটাই পজিশ্যন ৰাইট পজিশ্যন আছে চ' ডেট মিনছ মই এই এৰেঞ্জমেণ্টটো যিটো বনাইছিলোঁ এইটো ভুল হৈ গ'ল মোক কোনটো ফ'ল' কৰিব লাগিব এইটো চ' মই ইৰেজাৰটো লৈ এইখিনি ৰাব কৰি দিওঁ কোন বহিব ইয়াতে বহিব ই ইয়াতে বহিব ডি নাও কি বুলি ক'লে ইয়াতে যে H is sitting to the immediate left of E ইয়াতে E left side to immediate left means ইয়াতে কোন বহি আছিলে H বহিছিলে সো ইমান ধুনিয়াকে মই চাৰিটা পজিশন এই তলৰটো পালোৱে H E C and D C ৰ অপোজিট কোন আছিলে B আছিলে ওকে নেক্সট আৰু কি দিলে H and F are diagonally opposite H and F code H F diagonally opposite etu acha diagonals means what moi suppose eta square banalu ha A point to pora A point to opposite point to diagonals boli ko yare pora yare loke diagonals boli ko eta rectangle banalu A point to pora A point aru A point to pora ebor diagonals so jetia amak diagonally opposite boli kobo always enuko eta line imagine koribo so jodi muk koise yate je H and F are diagonally opposite H moi gom pao yate tar thik opposite yate hobo F yate bohi asil okay G and B are not near each other G and B etia G ৰ লগত B they are not near each other that means G yate ase yate G asile aru kun remaining kun thakil A thaki gol so nicely we have done the arrangement yate enukwa asile olopman beleg ase je 8 ta person ase duta row ase okay facing each other kenukwa hobo pare bhalke jodi ami এটা ইনফৰমেশন সাইডত নোট ডাউন কৰি থাকো আৰু ৰিলেট কৰি থাকো আমি ইজিলি আমাৰ এলিমেন্টটো কৰিব পাৰিম লিনিয়াৰ এৰেঞ্জমেন্টটো সাৰ্কুলাৰত কৈ বহুত ইজি হয় সো গম পালে কেনেকুৱা বুজালো মই নেক্সট কি দিছে who is in front of A এৰ অপোজিটত কোন বহি আছে ফ্ৰন্টত E বহি আছে so your answer should be what your answer should be E very easy can I move forward to the next question now 5 boys A1 A2 A3 A4 A5 are sitting on a stair in the following way এনেকুৱা চাৰিটা কি কন্ডিশন দিছে তাৰ পিছত সুধিছে who is in the lowest position of the chair sorry not chair stair 5 টা boys বহিছে stair যদি বহিছে এনেকুৱা 1 position 2 3 4 and 5 okay এনেকা stairত বহিছে আমি নরমালি এনেকুৱা বনাব পাৰো মই জাস্ট বনা যেতে stair বুলি ক'লে আপোনালোকৰ ইমাজিনেশনৰ কাৰণে ভালকে বহালো কি দিছে A5 is above A1 A5 is above A1 A1 ৰ ওপৰত বহিছে immediate above কোৱা নাই immediate above কলে মই এনেকুৱা ক'ব পাৰিলো হয় that means A5 ৰ একেবাৰে একদম ঠিক তলে
A1 আছে, এইটো কোৱা নাই ইমিডিয়েট বুলি মোক একো কোৱা নাই। চ' মই জাষ্ট এটা এৰ' দি বুজাম যে A5 টো A1 ৰ above আছে। ফাৰ্ষ্ট কণ্ডিশ্যন ইজ ডান। A4 ইজ আণ্ডাৰ A2। A4 আচ্ছা আণ্ডাৰ A2। A2ৰ আণ্ডাৰত কোন আছে? A4 আছে। অ'কে ডান। A2 ইজ আণ্ডাৰ A1। আকৌ A2 যে অ'কে মই অলপমান ইয়াতে তলত লিখোঁ হা, ইয়াতে লগোটো আহি আছে। কি আছিলে মোক ছেকেণ্ডটো? A4 is under A2, is under A2. আকৌ কি দিছে? A2 is under A1, A2 is under A1, A1 or তলত A2, A2 তলত A4. A4 is between A2 and A3. A4 is between A2 and A3. এনেকুৱাই হ'ব। ওকে, এতিয়া এটা বস্তু মন কৰিব, মই যদি সাপোজ A1 ইয়াতে স্টাৰ্ট কৰোঁ, A1 মই ইয়াতে স্টাৰ্ট কৰিলোঁ, A1 তাৰ তলত কোন আছে? ইয়াতে A2, তাৰ তলত কোন আছে? ইয়াতে A4 আৰু তাৰ তলত কোন আছে? A3 আৰু মোৰ ইনফৰমেশ্যন মতে A1 ৰ ওপৰত কোন আছিলে? A1 ৰ ওপৰত A5 আছিলে। চ' দিছ শুড বি দ্য এৰেঞ্জমেণ্ট। এতিয়া আপোনালোকে এটা কুৱেশ্যন সুধিব, মেম আপুনি A1 ইয়াৰ পৰা কিয় ষ্টাৰ্ট কৰা নাই? মই A1 যদি ইয়াৰ পৰা ষ্টাৰ্ট কৰিলোঁ হয়, A4 ইয়াতে এণ্ড A1 A2 sorry A1 A2 A4 A3 A5 যেতিয়া মোৰ তলত দিব লাগিলে হ'ল, বাট মোৰ ফাৰ্ষ্ট তেতিয়া কণ্ডিশ্যনটো ভুল হৈ যাব যে A5 ইজ এভভ A1। মোৰতো A5 টো A1 ৰ এভভ দেখাব লাগে। চ' দিছ শুড বি দ্য এৰেঞ্জমেণ্ট এণ্ড according to all the conditions given, this is the right arrangement. কি দিয়া আছে? Who is in the lowest position of the chair? A3 is in the lowest position of chair. So option B is correct. Option B is correct. Next, 6 person M, N, O, P, Q, and R are sitting in 2 rows. Ako, with 3 persons in each row. Okay, fine. 1, 2, 3. 1, 2, 3. We got both the rows are in front of each other. Q is not at any end of any row. Suppose মই যদি Q কিয়াতে বহালো, কৈয়ে দিছে Q কোনো এণ্ডত নাই, এটা এণ্ড থাকিব, এটা লেফট এটা ৰাইট। ওকে, so Q মাজত থাকিব লাগিব। Next, Q is not at the end of any row. Okay, fine, this is done. P is second to the left of R. Okay, R বহালো, R left to কোন side হ'ব? A ফালে। Second position কৈছে, that means first, second. So ক'ত আছে? P is to the second of left of R. এনেকুৱা হ'ব এটা arrangement। আৰু এনেকুৱা arrangement ইয়াতেও হ'ব পাৰে P, Q, R তেনেকে হ'ব পাৰে, ইয়াতেও হ'ব পাৰে P, ইয়াতে কিবা এটা বেলেগ এলফাবেট আৰু R. So মই ইয়াতে এতিয়ালৈকে নবহাও। O is the neighbor of Q. So O is the neighbor of Q and diagonally opposite to P. That means ইয়াতে হ'ব O. Why? ইয়াতে O হ'ব নোৱাৰে। O is the neighbor of Q. যেতিয়া কৈ দিলে neighbor of Q, so মই এৰেঞ্জমেণ্টটো ইয়াতে বহাব নোৱাৰিম, ইজিলি মই ইয়াতে বহাই দিম মাজত। আৰু diagonally opposite to P বুলি কৈছে, O is the neighbor of Q and is diagonally opposite to P, ইয়াতে বহিব। And N is the neighbor of R. N ইয়াতে হ'ব, N is the neighbor of R, আৰু কোন থাকিল? M থাকি গ'ল, ৰিমেইনিং ইয়াতে থাকি গ'ল। So nice. So easily it has been done. অলপমান মন কৰিলে আমি ইজিলি এনেকুৱা ধৰণৰ কুৱেশ্যনছ কৰিব পাৰোঁ। So কি কৈছে, মোক কি সুধিছে ইয়াতে? Who is in front of N? N ৰ ফ্ৰণ্টত কোন আছে? N ৰ ফ্ৰণ্টত Q বহি আছে। So your option B, Q should be correct. I hope you all have understood. ভাল কুৱেশ্যনছ হয়, এক্সামত অহা কুৱেশ্যনছ হয় এইবোৰ। চ' এনে আপোনালোকে যদি বহুত ভালকৈ বুজি আছে, প্ৰেক্টিছ কৰিব। যিমান প্ৰেক্টিছ কৰিব, ইমানে আপোনালোকৰ কাৰণে প্ৰিলিমছৰ কাৰণে বহুত হেল্পফুল হ'ব। নো ডাউট মই অলপমান আজি ইমানো টান কুৱেশ্যনছ আনা নাই, মই বহুত আৰু কুৱেশ্যনছ তেনেকুৱা আনিম, দীঘল দীঘল পাজলছ আনিম। মই পাজলছত এতিয়া সোমোৱাই নাই। এই লিনিয়াৰ এৰেঞ্জমেণ্ট, চাৰ্কুলাৰ এৰেঞ্জমেণ্টৰ নলেজ কিন্তু আমাৰ আকৌ যেতিয়া আমি পাজলছ কৰিব বহিম, ইমান ডাঙৰ এটা কুৱেশ্যন, এই আমাৰ এইবোৰ নলেজ লেফ্ট ৰাইটৰ ডায়গনেলি অপজিট, এইখিনি গোটেইখিনি আমাৰ নলেজ আমাৰ পাজলছত লাগিব। চ' সেইকাৰণে ফাৰ্ষ্ট মই এইখিনি কৰালোঁ, তেতিয়া অলপমান আৰু কেইটামান কুৱেশ্যনছ প্ৰেক্টিছ কৰাৰ পিছত আমি পাজলছত সোমাম। নেক্সট, 5 boys are standing in a row facing east. Okay, ইয়াতে আমাৰ ইষ্ট হয়। 5 boys are standing in a row, 1, 2, 3, 4, 5 facing east. এটা বস্তু কওঁ হা,
মানুহজন এতিয়া এইফালে চাই আছে, মই যেতিয়া লেফ্ট ৰাইট এৰেঞ্জমেণ্ট কৰি থাকিম মোৰ বহুত টান লাগিব, তেনেকুৱা অলপমান মানে খেলি মেলি লাগি থাকিব। বাট এটা বস্তু চাব, চাপ'জ আপোনালোকে এইটো এটা পেজত কৰি আছে, এইটো এটা কপি এনেকৈ বনালে, আপোনালোকে নিজৰ কনভিনিয়েঞ্চৰ কাৰণে যদি কপিটো এনেকৈ ধৰি এনেকৈ ঘূৰাই দিয়ে, তেতিয়া কপিটো কেনেকুৱা হ'ব? এনেকৈ ঘূৰাই দিলে ইটো ওপৰৰ ফালে গুচি যাব আৰু লাইনটো এনেকৈ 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 হৈ যাব। চ' আল্টিমেটলি ঘূৰোৱাৰ পিছত মোৰ লেফ্ট ৰাইট এনেকৈয়ে থাকিল। চ' মই কিয় এনেকৈ বনাম? মই এনেকৈ ঘূৰাই বনাই দিওঁ নহয় মোৰ নলেজ ৱাইজ, কাৰেক্ট কোনোদিনো ভুল নহ'ব। চ' অলৱেজ যেতিয়া মই ডিষ্টেঞ্চ এণ্ড ডাইৰেকশ্যনছৰ বা ডাইৰেকশ্যন চেন্সৰ যিটো চেপ্টাৰ তাতেও মই কৈছিলোঁ, যেতিয়া এনেকৈ নৰ্থৰ ফালে গৈ এটা ৰাইট টাৰ্ণ লৈছে, তাৰে পৰা এটা লেফ্ট টাৰ্ণ লৈছে, তেতিয়া কিন্তু আমি কপিটো ঘূৰাই ঘূৰাই কুৱেশ্যনটো কৰিব পাৰোঁ, কোনোদিন ভুল নহ'ব। দেট ইজ কাৰেক্ট। চ' আমি এতিয়া ইষ্টৰ ফালে চাই আছে বুলি কৈছে, এনেকুৱা মেইনলি ডায়েগ্ৰাম হয়, বাট মই কপিটো ঘূৰাই মই এনেকুৱা এৰেঞ্জমেণ্ট বনাম আৰু তেনেকৈ কুৱেশ্যনটো ছল্ভ কৰি দিম। অ'কে, চ' 5টা ফ্ৰেণ্ডছ হয়নে? 5 বয়জ, 1 2 3 4 and 5। কোন কোন আছে? Pawan is to the left of Tavan, Vipin and Chavan. Okay, কোন আছে? Pawan কাৰ লেফ্টত আছে? Tavanৰ লেফ্টত, Tavanৰ লেফ্টত, Vipinৰ লেফ্টত এণ্ড Chavanৰ লেফ্টত। ইহঁত এই তিনিটাৰ লেফ্টতে কোন বহি আছে? Pawan বহি আছে। হৈ গ'ল। Tavan, Vipin and Chavan are to the left of Nakul. Nakulৰ লেফ্টত। আচ্ছা, নাকুল যদি ইয়াতে থাকে, অ'কে, নাকুল যদি ইয়াতে আছে, তাৰ লেফ্ট এইফালে, তাৰ লেফ্টত কোন কোন আছে? এইটো তাৱান, এইটো বিপিন এণ্ড এই চৱন। অ'কে, এই তিনিটা নাকুলৰ লেফ্টত আছে। চৱন ইজ বিটুইন তাৱান এণ্ড বিপিন। এতিয়া কি দিলে? চৱনটো কিন্তু একচুৱেলি এৰেঞ্জমেণ্ট ৱাইজ চৱন ইয়াতে মিডলত আছে। অ'কে, মই বনাই লওঁ ফাৰ্ষ্ট। If Vipin is from fourth from the left, আচ্ছা এইটো মই কৰিম, বাট মই ফাৰ্ষ্ট ইয়াতে বহাম। কি দিলে? নাকুল, ইয়াতে হ'ব নাকুল, বিকজ নাকুলৰ লেফ্টত গোটেইখিনি আছে। নাকুলৰ লেফ্টত কোন আছে? এই তিনিটা আছিল, তাৱান, বিপিন এণ্ড চৱন। মই লাষ্ট এইটো বুলি ইয়াতে মোক কৈছে যে চৱন ইজ বিটুইন তাৱান এণ্ড বিপিন। চ' ইয়াতে হ'ব চৱন মোৰ, চৱন মোৰ ইয়াতে হ'ব। কোন হ'ব ইয়াতে? তাৱান, ইয়াতে হ'ব তাৱান, আৰু ইয়াতে হ'ব বিপিন। অ'কে, আৰু ইয়াতে কোন থাকিব? আৰু মোৰ পৱন থাকিব। অ'কে, পৱন। নাও কনফাৰ্মেশ্যন দিয়াৰ কাৰণে মোৰ এই চেণ্টেন্সটো দিয়া গৈছে কিন্তু, যে ইফ বিপিন ইজ ফ'ৰ্থ ফ্ৰম দ্য লেফ্ট, ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ। অ'কে, বিপিন ইজ, এইটো মোৰ লেফ্ট ছাইড, এইটো মোৰ লেফ্ট ছাইড, এইটো মোৰ ৰাইট ছাইড। আৰু মোক ইয়াতে কৈছে ৱাই, এইটো কিয় কোৱা গৈছে জানে? চ' দেট আমি চেক কৰিব পাৰোঁ যে আমাৰ কাৰেক্ট হৈছে নে নাই। এতিয়া মই যেতিয়া চাই আছোঁ, হয় লেফ্টৰ ফালে ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ পজিশ্যনত মোৰ বিপিন বহি আছে, দেট মিনছ মোৰ এৰেঞ্জমেণ্টটো কাৰেক্ট আছে। চ' এইটো হৈ গ'ল। দেন হাউ ফাৰ ইজ তাৱান ফ্ৰম দ্য ৰাইট? এইটো ৰাইট ছাইডৰ পৰা তাৱান কোন পজিশ্যনত আছে? এইটো নকুল ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ। চ' ৰাইট ছাইডৰ পৰা তাৱানৰ পজিশ্যন হ'ব ফ'ৰ্থ ফ্ৰম দ্য ৰাইট। চ' অপশ্যন ডি ইজ কাৰেক্ট। আই হোপ ইউ অল হেভ আণ্ডাৰষ্টুড। ইজি আছিলে, তেনেকুৱা বেলেগ বেলেগ ধৰণৰ কুৱেশ্যন আনিছোঁ, এনেকুৱা টাইপৰে আহিব। নেক্সট, in a college party 5 girls are standing in a row. Okay, at a college party 5টা girls, they are standing in a row. 1 2 3 4 and 5 are standing in a row. D is on the right of E. Okay, E তাৰ right side কোনটো? এইফালে কোন আছে? D আছে। এটা এৰেঞ্জমেণ্ট এনেকুৱা ইমিডিয়েট বুলি কোৱা নাই, চ' মই লগত লগোৱা নাই, জাষ্ট এটা এৰ' দি বুজালোঁ যে ই ৰাইট চাইডে দি বহিছে। B is on the left of E. E left side to kuntu itu. B is on the left of E. Okay, so nice. B is on the left of E. Palu. But on the right of A. Etia but মই তেতিয়াও ক'লো যেতিয়া who থাকিব তাৰ ঠিক প্ৰিচিডিং যিটো লেটাৰ তাৰ বিষয়ে ইনফৰমেশ্যন দিব। এণ্ড আৰু বাট থাকিলে কিন্তু একদম ষ্টাৰ্টিঙত যোনটো লেটাৰ বা মানুহৰ নাম আছে তাৰ বিষয়ে কৈছে। ডেট মিনছ ইয়াতে যে দিয়া আছে না, বি ইজ অন দ্য লেফ্ট অফ ই, বাট ডেট মিন এই বাটটো কিন্তু বিৰ বিষয়ে কৈ আছে, বাট অন দ্য ৰাইট অফ এ। আচ্ছা, এই যদি মই ইয়াতে বনালোঁ, এই ৰাইট ছাইডটো কোনটো হ'ব? এইফালে। আৰু বি কাৰ ৰাইটত আছে? এ ৰাইটত আছে। এনেকুৱা এটা এৰেঞ্জমেণ্ট হৈ গ'ল। বি ইজ অন দ্য ৰাইট অফ হোৱাট? এ। ডান। ডি ইজ অন দ্য লেফ্ট অফ চি। ডি ইজ অন দ্য লেফ্ট। চি মই যদি ইয়াতে বনালোঁ,
C ৰ লেফ্ট চাইডটো কোনটো? এইটো D is on the left of C. হু এইটো ক'ব বিচাৰিছিলোঁ যে চিৰ পিছত যে হু আছে, এই হুৰ পিছত যিমানখিনি ইনফৰমেশ্যন দিয়া আছে এইটো কিন্তু চিৰ বিষয়ে দিয়া আছে। যদি এণ্ড বা বাদ দিয়ে তেতিয়া গম পাব যে ষ্টাৰ্টিঙত যোনটো লেটাৰ বা মানুহৰ নাম দিছে তেওঁৰ বিষয়ে ইনফৰমেশ্যন দিয়া থাকিব। হু দিছে ডেট মিনছ চিৰ বিষয়ে দিছে। চি হু ইজ ষ্টেণ্ডিং অন দ্য এক্সট্ৰিম ৰাইট। অ'কে, চি হু ইজ ষ্টেণ্ডিং অন দ্য এক্সট্ৰিম ৰাইট। এইটো মোৰ ৰাইট চাইড, অ'কে, এইটো মোৰ লেফ্ট চাইড। এক্সট্ৰিম ৰাইট মিনছ ইয়াতে চি বহিছে, চিৰ ৰাইটত কোন আছে? ডি আছে। ডি ইৰ ৰাইটত কোন আছে? ডি আছে, মিনছ ইয়াতে ই বহিব, দেন বি বহিব, এণ্ড দেন এন বহিব। ইমান ধুনীয়াকৈ এৰেঞ্জমেণ্টটো আমি কৰিলোঁ। অ'কে, চ' এৰেঞ্জমেণ্টটো মতে এতিয়া কুৱেশ্যনটো কি দিছে? হু ইজ ষ্টেণ্ডিং ইন দ্য মিডিল অফ দ্য ৰ'? 5টা আছিলে, এটা দুটা, ইয়াতে দুটা। ই ইজ ষ্টেণ্ডিং ইন দ্য মিডিল অফ দ্য ৰ', চ' অপশ্যন বি ইজ কাৰেক্ট। চ' ইমানখিনি কুৱেশ্যনছ আজি মই আনিছিলোঁ, বেছি অনা নাই, বিকজ জাষ্ট আমি যেতিয়া চিটিং এৰেঞ্জমেণ্ট কৰিলোঁ, অ'কে, তাতে ষ্টাৰ্টিঙত মই কিমান অলপমান বেছিক শিকাইছিলোঁ যে এণ্টি ক্লক ৱাইজ ডাইৰেকশ্যনটো কেনেকুৱা হ'ব। যেতিয়া মই ডাইৰেকশ্যন চেঞ্চটো আপোনালোকে ক্লাছটো চাব, তাতেও কিন্তু মই কৈছিলোঁ নৰ্থৰ ফালে গৈ থাকিলে নৰ্মেলি লেফ্ট ৰাইট আমাৰ যিটো হয় সেইটো হয়, বাট কোনো মানুহ যদি এনেকুৱা ডাইৰেকশ্যন দিয়া আছে যে চাউথৰ ফালে আছে, এতিয়া আমাৰ কিন্তু লেফ্ট টু ৰাইট হৈ যায়, ৰাইট টু লেফ্ট হৈ যায়। এইবোৰ যদি আমাৰ ডাইৰেকশ্যনৰ চেঞ্চটো বহুত ভালকৈ থাকে, তেতিয়া আমি পাজল বেছড কুৱেশ্যনছ, পাজলছো আমি এতিয়া সোমোৱা নাই, বাট আমি যেতিয়া চিটিং এৰেঞ্জমেণ্ট, লিনিয়াৰ এৰেঞ্জমেণ্ট কৰি বোৰ কুৱেশ্যনছ ডিল কৰি আছোঁ, আমাৰ এইখিনিৰ চেঞ্চ আৰু নলেজটো বহুত শ্বাৰ্প হ'ব লাগিব। চ' আজিৰ ক্লাছত মই ইমান টান কুৱেশ্যনছ অনা নাই, ইজি আনিছোঁ, চ' দেট এট দ্য বিগিনিং অফ দ্য ছেশ্যন ফৰ দ্য বেংকিং ছিৰিজ ইউ হেভ ইউৰ এক্সাম ফ্ৰম অগাষ্ট। আমি অলপমান ষ্টাৰ্টিঙতো লাইট ৰাখিম, চ' দেট আমি ইণ্টাৰেষ্টটো পাম। মই এতিয়া ইমান ডাঙৰ ডাঙৰ কুৱেশ্যন আনিব পাৰিলোঁ হয়, বাট মাথাত একো নোসোমাম। ৰিপিটাৰ্ছৰ অফক'ৰ্ছ দে হেভ দ্য এক্সপিৰিয়েঞ্চ, বাট মই বিগিনাৰ্ছৰ কথা কৈছোঁ, মাথাত একো নোসোমায়। ষ্টাৰ্টিঙত আমি অলৱেজ উই উইল গ' ইজি অন আৱাৰ চেল্ফছ। আজি যেতিয়া আমি এইকেইটা ইজি কুৱেশ্যনছ কৰিলোঁ, আপোনালোকে চাগে বিচাৰিব গুগলত অলপমান এনেকুৱা লিনিয়াৰ এৰেঞ্জমেণ্ট টাইপ, ইজিয়ে পাব, অলপমান টানবোৰো পাব, বাট এইখিনি আমি বেলেগ ক্লাছত ডিল কৰিম, হয়নে নাই? এতিয়া অলপমান ইজিবোৰ আনিছোঁ, টানবোৰ আনিম, তেতিয়া গম পাব। বাট ইজিবোৰ আৰু কিয় কৰা আমাৰ বহুত দৰকাৰ আছিল, এইখিনি আপোনালোকৰ মিনছ বেছিকটো বহুত কি কৰিছে, বেছিকটো বনাব। যেতিয়া আপোনালোকে এইবোৰত এক্সপাৰ্ট হৈ যাব, সৰু সৰু লিনিয়াৰ এৰেঞ্জমেণ্ট পাৰি আছে, সেইদিনা মই ভাল কেইটামান চিটিং এৰেঞ্জমেণ্ট ডিছকাছ কৰিলোঁ, এইখিনিও যদি ভালকৈ পাৰি আছে আৰু এনেকুৱা কনফিডেণ্ট হ'ব পাৰে যে মেম এই দুটা ক্লাছত যি বুজালে তেনেকুৱা লেভেলৰ কুৱেশ্যনছ আমি আপোনালোকে দিলে আমি পাৰিম, তেতিয়া আমি এটা কনফিডেঞ্চ লৈ আমি নেক্সট টাইপ অফ অলপমান ডিফিকাল্টি লেভেলটো বঢ়াই আগবাঢ়িব পাৰিম। চ' ইমানখিনি আছিল আজি আমাৰ ক্লাছত। আই হোপ বুজি পাইছে, ভাল লাগিছে ক্লাছটো। ভাল লাগিলে প্লিজ এটা কমেণ্ট কৰি ক'ব, আৰু কিবা ডাউট থাকিলেও ক'ব। আৰু এইবোৰ PDF যদি প্ৰেক্টিছৰ কাৰণে লাগে আপোনালোকৰ কুৱেশ্যনছবোৰ, যেনেকৈ মই যিটো বুজালোঁ আপোনালোকে বুজিলে, এতিয়া যেতিয়া এই PDFটো আপোনালোকে টেলিগ্ৰামত পাই যাব, আমাৰ বেংকিং ছিৰিজৰ টেলিগ্ৰাম আছে, এইটো ডেছক্ৰিপশ্যনত থাকিব, এইটো জইন হৈ ল'ব, তাৰ পৰা আপোনালোকে এইটো PDFটো পাব। তেতিয়া নেক্সট কি কৰিব, যেতিয়া PDFটো পালে কুৱেশ্যনছবোৰ নিজে কৰিব। ডেট মিনছ ডু নট চি দ্য ভিডিঅ', মোৰ ভিডিঅ'টো চাই ছল্ভ নকৰিব। এতিয়া আপোনালোকে চালে হয়, এনেকুৱা হ'ব পাৰে আপোনালোকে নিজৰ হেণ্ড ৰিটেন নোটছ বনাইছে, বাট যেতিয়া আকৌ এবাৰ নিজে লগাব চেষ্টা কৰিব উইদাউট দ্য হেল্প, তেতিয়াহে গম পাব যে মই ক'ত লেগ বিহাইণ্ড কৰিছোঁ, মোৰ ক'ত ডাউট হৈ আছে। ডাউট থাকিলে অফক'ৰ্ছ দ্য কমেণ্ট ছেকশ্যন ইজ অ'পেন ফৰ ইউ অল, এণ্ড থেংক ইউ। আই হোপ ক্লাছটো আজি ভাল লাগিছে।